মোর জন্ম আর ইয়াতে খেলি ধুলি মই ডাঙর দীঘল হয়েছিল পিছে এতিয়া সেই তাহানি মোর সেই গাঁওখনির রাস্তা পদূলি সমূহ হও এতিয়া তেনেকুয়া নাই এ পকী হয়েছে খড়বর এতিয়া খের গুছি ইনর হয়েছে মই এই ধরবই নোয়ারা হয়েছো এ ভালেই হল এই তাহানির গাঁওখন হই থকা নাই পিছে সেই তাহানি থকা এই মানুহবোৰৰ মনবোৰ আৰু এই এতিয়া মানুহবোৰৰ মনবোৰৰ কিবা পার্থক্য হৈছেনে মোৰ এজনী বান্ধৱী এই বিদ্যা এই গাঁওখনতে থাকে তাৰ ওচৰলৈ যাওঁ বোলা অই বপা অই ইপিনে আহাচোন ইপিনে আহা ইপিনে আহা ইপিনে আহা দাদা আপোনাক মাতছে হে অ দাদাই মোক মাতিছে মোক গৈছো ৰব গৈছো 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 এ গাঁওখন চিনিবই নোৱাৰা হৈছো বুজিছে না এ মোৰ ইয়াত এজন ভাল বান্ধৱী আছিল নাম তাই বিদ্যা কোন ডোখৰত আছিল অলপ অনুগ্ৰহ কৰি কৈ দিব পাৰিবানে বপা তাই ভালে আছেনে হা তাই ভালে কুশলে আছেনে তাই সেই ল'ৰা ছোৱালীনো কেইটা অ দাদাই কি ক'ব আৰু বিদ্যাবাৰ সেই ছয় ৰিপুৰ নিচিনা ছটা ল'ৰাহে মাত্ৰ ছোৱালী নাই নহয় সিহঁতে কিবা সেই কাম কাজ কৰেনে ডাঙৰজনে এজনী মাইকী চপাই লৈছে দ্বিতীয়জনে আকৌ মদ খাই মানে সদায় মাৰপিট অত্যাচাৰ কৰি থাকে তৃতীয়জনে আকৌ সেই চিটিংবাজি কেছত মানে জেলত পৰিছে আৰু বাকী তিনিজন এনেকৈ আৰু এনেকেই বিদ্যাবাৰ জীৱনটো চলি আছে হে নেযাওঁ দে এনেকুৱা উশৃংখল পৰিৱেশত হে বান্ধৱী হ'লেও গৈ ভাল নালাগিব বপা অ বপা ৰবাচোন ৰবা হে মোৰ ইয়াতে আৰু এজন মোৰ ভাল বন্ধু আছিল নামটো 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 অ জ্ঞান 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 অ জ্ঞানদাৰ কথা কৈছে দাদাই এই জ্ঞানদাৰ ঘৰটো সৌ তাত এই আছাম টাইপৰ ঘৰ ল'ৰা এটা বুদ্ধি বৰ পাকৈত ল'ৰা আই আই টিৰ পৰা ইঞ্জিনিয়াৰ পাছ কৰি আহিছে ভাল ভাল এনেকুৱা ভাল কথাবোৰ শুনিলে ভাল লাগে দিয়াচোন বন্ধু বান্ধৱীৰ ভাল মানে মোৰেই ভাল অ এই ইমান সময় কথা পাতিলোঁ পিছে তোমাৰ পৰিচয়টো হা তোমাৰ নাম বা কি দাদাই মোৰ নাম শুনিছে মোৰ নাম পৰিৱৰ্তন হে মই য'তে ত'তে ত'তে য'তে থাকোঁ আৰু এনেই আৰু জীৱনটো বুজিছেনে দাদাই অ দাদাই আপোনাৰ পৰিচয়টো দিয়কচোন হে মোৰ নাম জীৱন মোৰ দুটি ল'ৰা সুখীৰাম আৰু দুখীৰাম আমি কিন্তু এই ল'ৰাহালক লৈ মই বৰ সুন্দৰভাৱে জীয়াই আছোঁ ভাল লাগিছে বুজিছ না ha ha ha